নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আৰু শুভ সন্ধিয়া ভিডিঅ'টো মই বিশেষ এটা কাৰণত বনালোঁ যোৱাকালি মোৰ এটা গানৰ শ্বুটিং আছিলে মই গৈ থাকোঁতে মোৰ কাষতে এজন ব্যক্তিয়ে মোবাইলত ৰৈ ৰৈ বিনালে চিনেমাখন চাই গৈছে আৰু মোৰ দেখাৰ লগে লগে মোৰতো মাথা গৰম লগে লগে তেওঁক ক'লোঁ তেওঁ বন্ধ কৰিলে আৰু লগতে তেওঁক অলপ ভয় খোৱালোঁ কিছু গতিকে তেওঁ যাক যাক লিংক শ্বেয়াৰ কৰিছিলে সেয়াও ডিলিট কৰি দিলে মানে তেওঁলৈ বেলেগে লিংক পঠাইছিলে বুলি ক'লে কোনে পঠালে সুধিলোঁ তেতিয়া তেওঁ দেখা যায় যে এজন মোৰ লগত ইউটিউবত পাই পঠিয়াইছে চালোঁ যে হয় ইউটিউবত পাই পঠাইছে সেইকেইটা লিংক আৰু এতিয়া মেইন কথা হ'ল কি বৰ্তমান অসমত মিছন চাইনাৰ পৰা ৰৈ ৰৈ বিনাললৈকে যিমান কেইখনত যিমান অসমীয়া চিনেমা ওলাইছে তাতকৈ আটাইতকৈ বেছি প্ৰাইৰেচি হ'ল ৰৈ ৰৈ বিনালে কিয় প্ৰাইৰেচি আগতো কৰিছিলে ৰেকৰ্ডিং আগতো কৰিছিলে অলপ অলপ দিছিলে কিবা কৰিছিলে কিন্তু আটাইতকৈ বেছি পাৰেচি হ'ল ৰৌ ৰ'বিন আমাৰ অসমৰ পৰাই বাহিৰৰ কিছুমান ৱেবছাইটৰ পৰা এক্স বেগ লগাই যিবিলাক কৰিছে সেইবোৰ বাহিৰৰ পৰা কৰিছে সেইটো বেলেগ বেলেগ এটা চেপ্তাৰ কিন্তু আমাৰ অসমৰ পৰাই কিয় কৰিবলগীয়া হ'ল কিন্তু আটাইতকৈ বেছি ষ্ট্ৰিক্টলি কোৱা হৈছিলে যে ৰৌ ৰ'বিন পাইৰেচিৰ ক্ষেত্ৰত আটাইতকৈ বেছি গুৰুত্ব দিয়া হৈছিলে প্ৰতিজন অসমীয়া মানুহে প্ৰতিজন অসমৰ ৰাইজে সকলোৱে শ্বেয়াৰ কৰিছিলে চিনেমাখন আৰম্ভ হোৱাৰ আগতেই খুব সুন্দৰকৈ পুলিচ বিষয়াজনে কৈ দিয়ে যে পাইৰেচি নকৰিব ইমান স্পষ্ট কথা আৰু ইমানকৈ কোৱাৰ পাছতো জুবিনদাৰ পোন্ধৰ বছৰীয়া এটা পৰিকল্পনা এটা সপোনৰ ছবিখনে কিন্তু পাইৰেচি কৰি খতম কৰি পেলালে তাৰ ফলত কি হ'ল আজিও বহুত হ'লত মানুহ নাই চাবলৈ সেইটো পাইৰেচিৰ প্ৰভাৱ এতিয়া আপোনালোকে জনাওক যে ৰ চালেনে বহুতে হয়তো সকলো বহুতে চাইছে চাগে আৰু যিসকলে চাবলৈ এতিয়াও বাকী আছে নে আপোনালোকেও মোবাইলতে চাই শেষ কৰিলে আচল কথাটো হ'ল কি যিবোৰ লিংকত সেই চিনেমাবোৰ আপলোড হৈছে তাত ভিউজ মানে বাঢ়ি বাঢ়ি গৈ আছে লাখৰো অধিক ভিউজ হৈ গৈছে সেইটো আটাইতকৈ চিন্তা কৰিবলগীয়া কথা চোৱা গৰাকীয়েও এইটো ক কম নহয় আচলতে আমি যে ইমান চিঞৰি আছোঁ হেছ টেগ জাষ্টিছ ফৰ জুবিন গাৰ্গ এই কথাটোৰ ওপৰত খুব হোজাৰি ৰাজেশ ভূঞা দাদাও ভিডিঅ' এটা বনাইছিলে আৰু তেওঁটো বনাবই তেওঁ চিনেমাখনৰ পৰিচালক হয় তেওঁটো অবভিয়াছলি খং উঠিব কাৰণ কথাখিনি দেখি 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 থাকিব পৰা নাই আচলতে আমাৰে ইমান বেছি খং উঠি গৈছে সেই ভিডিঅ' কৰি থকাকেইটা যদি আমি চাই থকা চিনেমা হলৰ যদি কাষত যে যদি পালোঁহেঁতেন ঘোচা মাৰি মোক চোক ভাঙি দিলোঁহেতেন তেনেকুৱা অনুভৱ হৈছে আচলতে আৰু যদি আপোনালোকৰ আশে পাশে যদি তেনেকৈ ভিডিঅ' কৰি থকা দেখে নহয় মোবাইল চোবাইল কাঢ়িছিল ভাঙি দিবলৈ ভাঙি দিবচোন যিসকল জুবিন প্ৰেমী আছে যিসকল সচেতন লোক আছে আপোনালোকক কৈছোঁ আচলতে জুবিনদাক আমি জয় জুবিন দা আমি ইমান ভাল পাইছোঁ জুবিন দাক ভগৱান বুলি মানিছোঁ কিন্তু ইমান কোৱাৰ পাছতো তেখেতৰ এখন সপোনৰ ছবি যিখন তেখেতৰ আমাৰ অসমবাসীলৈ আমাৰ অসমীয়ালৈ শেষ উপহাৰ আছিল আৰু সেই শেষ উপহাৰটো পাইৰেচি কৰি পেলাই একেবাৰে শেষ কৰি পেলালে কিয় কৰিবলগা হ'ল এইটো আৰু যিখন চিনেমাৰ ক্ষেত্ৰত আটাইতকৈ বাৰে বাৰে কৈছোঁ যিখন চিনেমাৰ ক্ষেত্ৰত আটাইতকৈ বেছি আমি পাইৰেচি ৰোধ কৰিবৰ কাৰণে চেষ্টা কৰা হৈছিল আৰু সেইখন চিনেমা আটাইতকৈ বেছি পাইৰেচি হৈ গ'ল এইটো এটা চিন্তা কৰাৰ বিষয় হয় মই এটা কথাই ভাবোঁ সেই যে জেলত সোমাই আছেগৈ শ্যাম কান্দ সিদ্ধাৰ্থ শেখৰ অমৃত প্ৰভা সেইকেইটাতকেই এই চিনেমা যে পাইচি কৰি আপলোড কৰাকেইটাও কোনো গুণেই কম নহয় সিহঁতকো তেনেকুৱা কৰিব লাগে নহ'লে সিহঁতক ৰাইজৰ মাজত উলিয়াই দিব লাগে পাব্লিক ঢলাই দিব লাগে এনেকুৱা এটা এনেকুৱা এটা অৱস্থা কৰিব লাগে যাতে অনাগত সময়ত কোনেও অসমীয়া চিনেমা এখন হলত গৈ পেলাই ৰেকৰ্ডিং কৰি যাতে ভাইৰেল কৰিব নোৱাৰে ইতিমধ্যে বহু লোকক গ্ৰেপ্তাৰ কৰিছে কিন্তু এতিয়াওতো লিংক আছে চলি আছে কিছুমানে দিছে আচলতে মানে ভিডিঅ'টো মানে মই বহুলোকে এই এইটো বিষয়ৰ ওপৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বহুলোকে ভিডিঅ' বনাইছে মই ভিডিঅ'টো এইকাৰণেই বনালোঁ মোৰ ফেচবুকত প্ৰতিটো সময়ত অনন্য ব্যক্তিয়ে লিংকছ পঠাই থাকে দাদা চাওকচোন এখন দি থৈছে প্লিজ কিবা এটা কৰক প্লিজ এতিয়া মই ৰৈ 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 বিনালে টীমত শ্বেয়াৰ কৰোঁ টিম মেম্বাৰে তাৰ পদক্ষেপ লৈছে কপি ৰাইট ফাইল কৰে কপিৰাইট ফাইল কৰি ইউটিউবত সেইখন হেৰি কৰালৈকে অলৰেডি মানুহে চায়েই চিনেমাখন লাখ লাখ ভিউজ বঢ়াই দিছে তেনেহ'লে চ' মই এটা কথাই ভাবিছোঁ এই এই যে পাৰিস্থিতিটো ৰোধ কৰিবলৈ হ'লে মোৰ মোৰ মতামত আমি হললৈ চিনেমা চিনেমা চাবলৈ যাওঁতে হল কৰ্তৃপক্ষক মই অনুৰোধ কৰিছোঁ বা ফিল্ম ফেটাৰনিটিৰ যিসকল মেম্বাৰ আছে সকলোৱে যদি আলোচনা কৰে যে হলৰ ভিতৰলৈ ভালকৈ চেক কৰিব লাগে মোবাইল কেমেৰাবিলাক কাকো নিবই দিব নালাগে এনেকুৱা এটা ব্যৱস্থা কৰিব লাগে মোবাইল কেমেৰা খুব ছেফলি বাহিৰত থৈ যাব পৰাকৈ চিনেমা চাই ওলাই আহিব মোবাইল কেমেৰা লৈ যাব বছ হ'লেও চিনেমা চাবলৈ গৈছে যেতিয়া ফোনতো কথা পাতি নাথাকে ফোনটোৰ কি কাম গতিকে মোৰ হিচাপত আপোনালোকৰ মতামত জনাব মই যিটো কথা কৈছোঁ যে চিনেমা চাবলৈ গ'লে বাহিৰতে মোবাইলটো ৰাখি থোৱাৰ ব্যৱস্থা কৰিব লাগে ধন্যবাদ